আমি প্ৰথমতে আমাৰ যিবিলাক শুভাকাংক্ষী মানৱ বিৰোধী মানুহেৰে এখন মানুহক সহায় কৰা মনৰ মানুহৰ এটা হোৱাটছএপ গ্ৰুপ আছে যাৰ নাম আমি ভূপেন দাৰ গানেৰে মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে সেই গানটোকে সৰুগত কৰি আমি মানুহে মানুহৰ বাবে যাক নামাকৰণ কৰিলোঁ কৰি আজি প্ৰায় দুটা বছৰ আমি সুন্দৰভাৱে অতিক্ৰম কৰিছোঁ বিভিন্ন মানুহক যেতিয়া দুৰ্গত লোকসকলৰ ওচৰত যেতিয়া বিপদ আহে অকণমান সকাহ দিয়াৰ কাৰণে আমাৰ এটা মানৱীয়তাৰ খাতিৰত আমি তেওঁলোকক যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ আৰু সহায় কৰি কৰিছোঁ আৰু সেই সূত্ৰে আমাৰ এই গ্ৰুপৰ এটা শিতান আছে সাংস্কৃতিক জগতৰ লগত জড়িত থকা মানুহখিনিকো কেতিয়াবা যাতে আমি অকণমান সকাহ দিব পাৰোঁ সেই সূত্ৰে আমি প্ৰচাৰ মাধ্যমতে হওক বা আমাৰ শুভাকাংক্ষীসকলৰ জৰিয়তে গম পালোঁ মই ক'ব খুজিছোঁ এওঁ হ'ল শৈলেন গোহাঁই আৰু এই জিলাখনৰ ভিতৰতে সংগীতৰ ক্ষেত্ৰখনত মই নীৰৱ সাধক এইটো কাৰণেই ক'ব খুজিছোঁ প্ৰচাৰ বিমুখ এজন শিল্পী প্ৰচাৰক পিছে পিছে দৌৰি নুফুৰা নীৰৱ নীৰৱভাৱে যিখিনি সাধনা কৰি জিলাখনত যিখিনি কৰি গ'ল সংগীতৰ পৰা আদি কৰি নাট্য সামাজিক সাহিত্য সংস্কৃতি সকলো দিশ সাঙুৰি যিখিনি কৰিলে এই কৰাৰ খাতিৰত মই এখেতক আজি ওচৰতে পাই ভালো লাগিছে আৰু আমাৰ ফালৰ পৰা আজি ভাল লাগিছে মানুহজনে এটা দুৰাৰোগ্যত আক্ৰান্ত হৈছিল যদিও এতিয়া অকণমান সুস্থ অৱস্থালৈ আহিল আৰু এইখিনিতে মই প্ৰচাৰ মাধ্যম আপোনালোকৰ জৰিয়তে এইটো কাৰণেই ক'ব খুজিছোঁ যদি ষ্ট্ৰক বেমাৰ হয় পেৰালাইচিছ এনেকুৱা কিবা কাৰণত যদি হৈ যায় তেতিয়া এওঁৰ যিটো ঔষধ ব্যৱহাৰ কৰিছে সেই ঔষধটো তেওঁ বৈজ্ঞানিক চিকিৎসাৰ বিপৰীতে তেওঁ গাঁৱলীয়া থলুৱাভাৱে নিৰ্মিত বনৌষধৰ পৰা যিটো উপক্ৰম হৈছে সেই কেতিয়াবা কোনোবা আকৌ এনেকুৱা মানুহ ৰোগত পৰিব পাৰে বা তেনেকুৱা বেমাৰত আক্ৰান্ত হ'ব পাৰে তেওঁলোকেও যাতে এইজনৰ ওচৰত যোগাযোগ কৰিলে তেওঁ সঠিক ঠিকনাটো পাব এইটো টেঙাখাত পান্ধোৱা গাঁৱত যিজন মানুহে ঔষধটো দিয়ে নামটো জানে নেকি পোৱালকাই বুলি মাতো পোৱালকাই টেঙাখাত পাল্ধোৱা গাঁৱৰ পোৱালকাই পোৱালকাই বুলি তেখেতৰ হাতেৰে নিৰ্মিত বন ঔষধ খাই যথেষ্ট সুস্থ হৈছে দেখি ভাল লাগিছে আৰু মই এইখিনি কথা এইটো কাৰণেই ক'লোঁ বহু মানুহ আছে কেতিয়াবা উচ্চ চিকিৎসা ভাল চিকিৎসাৰ কাৰণে বহু টকা পইচা খৰচা কৰি চিকিৎসাৰ অভাৱত ঘৰত পৰি থাকিবলগীয়া হয় তেওঁলোকে আহি এই সামান্য এটা মাননিৰে তামোল পাণৰ বিনিময়ত এই ঔষধখিনি লৈ সুস্থ হ'ব পৰা এটা ইয়াত সুবিধা আছে সেই কথাখিনি মই মিডিয়াৰ যোগেদি আপোনালোকৰ যোগেদি মই জনালোঁ যেই নহওক শেষত পুনৰবাৰ মই এইটোৱে ক'ব খুজিছোঁ আমি সদায় স্বীকাৰ কৰোঁ আমি এই অনুষ্ঠানটো কেৱল আঠহে ধৰিছোঁ দেই আমাৰ যিমানবিলাক সদস্য আছে এই সদস্যসকলৰ সহানুভূতিৰহে আমি এনেকুৱাবিলাক অনুষ্ঠান ইতিমধ্যে আমি প্ৰায় 20-25টামান অনুষ্ঠান কৰিলোঁ দুৰ্গতসকলৰ ওচৰত থিয় হ'ব পাৰিছোঁ আৰু শেষত আজি শেহতীয়া অনুষ্ঠান হ'ল এই সোণোৱাল এই গোহাঁই ডাঙৰীয়া তেখেতৰ সুস্থ কামনা কৰি মোৰ ক'বলগীয়াখিনি ইমানেই আৰু আমাৰ ইয়াত উপস্থিত আছে আজি পৰমা সোণোৱাল আছে অপৰমা ফুকন টেঙাখাটৰ আৰু আমাৰ সক্ৰিয় সদস্য হিৰণ্য সোণোৱাল এফালে সঞ্জীৱ শইকীয়া এওঁতো পুত্ৰভাৱে জড়িত আৰু কেইবাজনো সদস্য আহিছে আমাৰ ইয়াত আৰু শেষত যিখিনি গাঁওবাসী ৰাইজে ইয়াত উপস্থিত হৈ আমাক অকণমান মৰম দিলে অকণমান সন্মান দিলে এই সন্মানৰ প্ৰতি সদায় চিৰকৃতজ্ঞ হৈ আচলতে এনেকুৱা এক অনুভৱ হৈছে মই যেন নতুনকৈ প্ৰাণ পাই উঠিছোঁ এনেকুৱা অনুভৱ হৈছে কাৰণ মানে মানে এই অনুষ্ঠান এটা এনেকুৱা মানে মানুহে মানুহৰ বাবে এই অনুষ্ঠানটো কথাটো শুনি আছিলোঁ কিন্তু চকুৰে বা লগে লগে হাতে হাত মানে একেলগতে লগ পোৱা নাছিলোঁ কিন্তু আজি এই দিনটো মানে আহি মোৰ ঘৰত যিহেতু উপস্থিত হ'ল মোৰ অতি ভাল লাগিছে মানে কি ক'ম মানে মানে বুজাই ক'ব নোৱাৰা নিচিনা হৈ আছো আৰু মই একচুৱেলি মুখেৰে মোক কথাবিলাক ক'বলৈ এতিয়া অলপ কি হৈছে এই লাগি লাগি ধৰাৰ নিচিনা হৈ আছেতো গতিকে মই বৰ বেছি ক'বলৈ চেষ্টা কৰিব পৰা নাই কিন্তু মোৰ এই অনুষ্ঠানটোৰ প্ৰতি মোৰ বাবে আচলতে চিৰকৃতজ্ঞ হৈ ৰ'ব মোৰ আজীৱন আৰু মোৰ লগত মোৰ বন্ধু এই পৰমা আহিছে পৰমাই মোক কথাষাৰ কোৱাৰ লগে লগে মই ভাবিছিলোঁ যে সঁচাকৈ মানে আহিবনে বুলি মনতে ভাবি আজি পুৱাৰ ভাগত আহি পাই মোক যিখিনি মোক কৰিলে তেখেতসকলে যি সহায় সহযোগিতা কৰিছে মই তাৰ কাৰণে মই
গোটেই চিরকৃতজ্ঞ। মই এই কথাষাৰকে কলো আৰু গোটেই মিডিয়াৰ যোগেদি যাতে মই এটা কথা ক'ব বিচাৰিছোঁ, যাতে এই মানুহে মানুহৰ বাবে অনুষ্ঠানটো আজি অসমৰ নহয় ভাৰতৰে তেওঁলোক প্ৰচাৰিত হওক, আৰু তেখেতসকলে যাতে গোটেই ভাৰতৰো মানে এটা ভাল নাম কঢ়িয়াই আনিব পাৰে, ইয়াকে ক'লোঁ।